আগৰ অ অধ্যায় আগতে আমি গম পালো যে অৰ্জুনে তেওঁৰ মনত কিছুমান প্ৰশ্ন উত্থাপিত হৈছিলে যিবোৰ ভগৱানৰ আগত তেওঁ উত্থাপন কৰিলে তেওঁ কৈছে যে সেই কৃষ্ণ যিজনে প্ৰথমে বিশ্বাসৰে সৈতে আত্ম উপলব্ধিৰ বাবে চেষ্টা কৰে পিছত কিন্তু সাংসাৰিক চিন্তাৰ ফলত মনটো বিচলিত হৈ পৰে আৰু ফলত যুগৰ অনুশীলন কৰি লাভ নকৰে কাৰ্য যোগীসকলৰ কি দশা হয় আকৌ ব্ৰহ্ম লাভৰ পথত আগবাঢ়িবলৈ গৈ বিমূৰত পৰি তেনেলোকৰ আধ্যাত্মিক আৰু বৈষয়িক দুবিধ উন্নতিৰ পৰা বঞ্চিত হোৱাৰ ফলত চেডেলি ভেদেলি হৈ আশ্ৰয় নোহোৱা মেঘৰ দৰে তেওঁলোকৰ বিনাশ নঘটিবনে এইবিলাক সংশয় দূৰ কৰিবলৈ তেওঁ কৃষ্ণক অনুৰোধ কৰিছিল সেই অনুৰোধ ৰক্ষা কৰি ভগৱান শ্ৰীকৃষ্ণই এই বুলি আৰম্ভ কৰিলে পাঠ না ইহা ন অমূত্ৰ বিনাশ কচ নহ উতে নি কল্যাণ কৃত কচিত দুৰ্গতিম ন তাত গছ সেই পৃথাৰ পুত্ৰ শুভকাম কৰোতা সাধক এজনৰ এই সংসাৰতেই হওঁক বা পৰলোকতেই হওঁক কতো বিন্যাস নঘটে সেই ৰান্ধু যিজনে ভাল কাম কৰে তেওঁৰ কেতিয়াও কোনো দুৰ্গতি নহয় ভাগৱত পুৰাণে কিন্তু অকৃতকাৰ্য ভক্তিমান সাধকজনকো এই আশ্বাস দিছে যে চিন্তিত হবৰ কোনো কাৰণ নাই নিজৰ বাবে বিহিত স্বধৰ্ম যথোচিতভাৱে অনুষ্ঠান কৰিব নোৱাৰিলে তাৰ কুফল ভুগিবলগীয়া হোৱা অৱস্থাতো তেওঁৰ লোকচান নহয় কাৰণ ভক্তজনৰ মনত যি কৃষ্ণ ভাৱনা আছে তাৰ স্মৃতি কেতিয়াও লোপ নাপায় প্ৰাপ্য পুণ্য কৃতাম লোকানা উচ্চা শাশ্বতী ছমা সুচী নাম শ্ৰীমাতাম গে হে যোগ ভ্ৰষ্ট অভি গায়তে যাৰ যোগ সাধনা আধৰুৱা হৈছে তেনে এজন সাধকে প্ৰথমে পুণ্যবান লোকসকলে পাব পৰা স্বৰ্গলোক আদিত বহুদিন বাস কৰি দুনাই সদাচাৰি কোনো পৰিয়ালত নাইবা কোনো অৱস্থাপন্ন লোকৰ ঘৰত জন্ম গ্ৰহণ কৰেহি অথবা নাম এ বকুলে ভৱতী ধীম তামা এটা সি দুৰ্লভ তাৰম লোক জন্ম জাক যম অথবা দীৰ্ঘদিনীয়া যুগ যোগ অভ্যাসৰ পাছত যুগভ্ৰষ্ট হৈ তেওঁ কোনো জ্ঞানী যোগীৰ পৰিয়ালত জন্ম লাভ কৰে অৱশ্যে এনেদৰে এই সংসাৰত জন্ম লাভ কৰিবলৈ পোৱাটো বৰ দুৰ্লভ কথা তত্ৰতম বুদ্ধি সংযোগম লাভতে পৰ্বদেহিকোন নন্দনা হে গুৰুনন্দন তেনেদৰে জন্ম লাভ কৰাৰ পাছত তেওঁৰ পূৰ্বজন্মত যি আধ্যাত্মিক উপলব্ধি ঘটিছিল তাৰ লগত তেওঁ দুনাই সংযোগ ঘটে আৰু তাৰ পাছত চৰম সিদ্ধি লাভ কৰিবৰ বাবে এইবাৰ দুনাই চেষ্টা কৰিবলৈ লয় পূৰ্বাভ্যাস জিজ্ঞু অহ্মা অতি পূৰ্বজন্মৰ যোগাভ্যাসৰ দিব্য উপলধিৰ ফলতে সাধকজন পৰৱৰ্তী জীৱনত স্বভাৱতে নিবিচৰাকৈয়ে যোগাভ্যাসৰ প্ৰতি আকৃষ্ট হৈ পৰে কেৱল যোগৰ বিষয়ে জানিবলৈ আগ্ৰহ কৰা এনে সাধকজনে বেদৰ কৰ্মকাণ্ড অতিক্ৰম কৰি যাব পাৰে প্ৰয়তাহিধ যেতিয়া এজন যোগীয়ে অধিক আন্তৰিকতাৰে যোগমাৰ্গত অগ্ৰগতি লাভ কৰিবলৈ চেষ্টা কৰে তেতিয়া তেওঁ সকলো পাপৰ পৰা মুক্ত হৈ পৰে আৰু অৱশেষত বহু বহু জন্মৰ সাধনাৰ মূৰত সিদ্ধি লাভ কৰি পৰম গতি লাভ কৰে তপস্বীভ্য অধিকা যোগী জ্ঞানীভ্য অপি মত অধিকা কৰ্মীভ্য চ অধিকা যোগী তাত যোগী ভাৱ অৰ্জুনা যোগী তপস্বীসকলতকৈ শ্ৰেয় জ্ঞানীসকলতকৈও শ্ৰেয় আৰু সকাম কৰ্মীসকলতকৈও শ্ৰেয় গতিকে হে অৰ্জুন তুমি সকলো অৱস্থাতে এজন যোগী হোৱা যোগী নামাগান ভজতে মামামে তামা মাতা সকলো যোগীৰ ভিতৰত যিজনে পৰম শ্ৰদ্ধাৰে অনবৰতে মোৰ ওচৰত নিজকে সপি দি মনেৰে অনবৰতে মোৰ কথাকে চিন্তা কৰি থাকে আৰু সেৱা ভক্তিৰে কেৱল মোৰ বাবে সকলো কাম কৰি থাকে তেওঁ যুগৰ মাধ্যমেৰে মোৰ লগত আটাইতকৈ অন্তৰংগভাৱে সংযুক্ত হৈ থকা এজন শ্ৰেষ্ঠ যোগী আৰু এইটোৱেই মোৰ অভিমত এই বুলি এই অধ্যায়ৰ শেষৰটো শ্লোকত ভগৱানে অৰ্জুনক কলে যিজনে ভগৱানৰ হকে কাম নকৰে সকলো জীৱৰে আদিমূল পৰমেশ্বৰৰ প্ৰতি থকা নিজৰ কৰ্তব্যৰ প্ৰতি হেলা কৰে তেওঁ নিশ্চিতভাৱে ভ্ৰষ্ট হৈ অধপতিত হয় এই শ্লোকটোতো ভজনটী পথটো ব্যৱহাৰ কৰা হৈছে গতিকে ভজন কৰা কথাটো কেৱল পৰমেশ্বৰ ভগৱানৰ ক্ষেত্ৰতহে খাটে কিন্তু পূজা কৰা কথাটো দেৱতাসকলৰ ক্ষেত্ৰতো খাটে আৰু আন যিকোনো সাধাৰণ জীৱৰ ক্ষেত্ৰতো এই পূজা কৰা শব্দটো খাটে ভাগৱতৰ শ্লোকত থকা অৱজানন্তী পদটো ভগৱৎগীতাতো আছে তাত কৈছে অৱজানন্তী মাম মূঢ়া অৰ্থাৎ কেৱল মূৰ্খ আৰু দুষ্ট বিলাকেহে পৰম পুৰুষ ভগৱান শ্ৰীকৃষ্ণ অৱজ্ঞা কৰে ভগৱানৰ বাবে কোনো কাম কৰাৰ প্ৰবৃত্তি নোহোৱাকৈয়ে তেনে মূৰ্খবিলাকে নিজেই নিজেই ভগৱত গীতাৰ টীকা লিখিবলৈ লয় ফলস্বৰূপে তেওঁলোকে ভজন্তী পদটো আৰু পূজা কৰাৰ ভিতৰত থকা পাৰ্থক্যটোও কহিয়াই দেখুৱাব নোৱাৰে সকলো ধৰণৰ যুগৰ চৰম পৰিণতি হয় ভক্তি যুগত কেৱল ভক্তি যুগৰ ভক্তিৰ উপনীত হব বাবে স্বৰূপে আন সকলো ধৰণৰ যুগে সেই ভক্তি যুগৰ ফালে অগ্ৰগতি কৰাত সহায় কৰে কৰ্ম যুগতে আৰম্ভ কৰি ভক্তি যুগলৈকে এচোৱা দীঘল পথে আত্ম উপলব্ধ ফালে লৈ যায় নিষ্কাম ভাৱে কাম কৰা হল এই পথৰ আৰম্ভণি স্তৰত থাকোতে যদি জ্ঞান আৰু বৈৰাগ্যৰ ভাৱ বৃদ্ধি পায় তেতিয়া সেই স্তৰটোক বোলে জ্ঞান যুগ জ্ঞান যুগৰ বৃদ্ধিৰূপে বিভিন্ন শাৰীৰিক প্ৰক্ৰিয়াৰ সহায়েৰে যেতিয়া পৰমাত্মাৰ ধ্যান কৰাৰ অভ্যাস আহি পৰে আৰু মনটো ভগৱানতে নিৰ্বিষ্ট হৈ পৰে তেতিয়াৰ যুগটোক বোলা হয় অষ্টাংগ যুগ যেতিয়া অষ্টাংগ যুগৰ স্তৰটোক অতিক্ৰম কৰি সাধকজন পৰম পুৰুষ ভগৱান শ্ৰীকৃষ্ণৰ উপলব্ধিৰ স্তৰলৈ আহে তেতিয়াৰ যুগটোক বোলা হয় ভক্তি যুগ এইটোৱেই যুগৰ চৰম পৰিণতি বাস্তৱিকতে ভক্তি যুগৰ বিশ্লেষণ কৰিবৰ বাবে এই বাকী কেইবিধ যুগৰ বিষয়েও জনা প্ৰয়োজন যিজন যোগীয়ে এনেদৰে ক্ষেত্ৰত ক্ৰমশহ আগবাঢ়ি যায় তেওঁ চিৰন্তন মংগলময়ৰ এটি শুদ্ধ পথ লৈছে বুলি ক'ব পাৰি আজিলৈ ইমানেই এইদৰে আমি ষষ্ঠ অধ্যায় ধ্যান যুগৰ অন্তিম পৰ্যায়ত উপনীত হ'লোঁ